Hi everyone, punor ebar swagatam janaisu onno ekti video loi aro aji Ya aku nih bak habo niki ya ha. Pakai kathol. Nah karena ngale. Cerita saya. Ya di kisah tasty tasty kathol. Ada ya habo. Mita hoi na naik kayak boleh kok. Mita. Kalau ini sama lah saja. Nah lah cari. Udah kan. Ambil di sini aja nih. Musang jenah, musang tani. Hahu mar ghoro dahi kene kua lagi sih. ভাল লাগিছে না হ্যাঁ নাগরনা লে নুকো ইয়া তোমারে মানছ কি নাগরনা উলা নুকো নাগরনা হাই গাইস ইয়া দেখি সাই কেনে কোয়া গালি দিয়ে আছে মক আরে তামাম খাবো পারে ইয়া দেখি জেনে লে হেই দুদুর মান লাগে তাই ইষ্টি দাসে গদা কেনে দাও ও বাবু দুধনিও দুধনে কলে যাও মাতছ যাকে পরে কি নাই ঘরৰ পৰা লৈ আহিছিলো কাঠলিয়া হোটেলো যাব কেনে খালামা কাবলৈ আৰু ই বহুত খাব পাৰে কাঠল ইয়া খাই আছে কৰিৰ গোব মজা মন সলা সলা বিন্দা নাই এনেক খাই আছে মাত্র গা ধুই আহিছে আৰু কাঠল খাইছিল ৰুকো জৰা সবৰ কৰো বোলা ধক্কা বুক্কি নাই কৰনে কা আৰাম সে লেনে কা হ্যাঁ
গলো ইয়া হি গলো আমি আৰু মায়ে কি কি পঠালে ইয়া ভাত কেৰেলা আৰু বাহৰ গাজা আৰু পিনি আছে পান ইয়া আৰু কোমল কোমল হৈ আছে বাহৰ গাজা আৰু আপোনালোকে বাহৰ গাজা খাইনে নাই কমেন্টত জনাবলৈ নিশ্চয় নেপাহৰিব আৰু ইয়া দেখিছে ভাত কেৰেলা